ভাৰতৰ যিখন ডিজিটেল এডুকেশ্যনৰ ফিল্ড আছে সেইখনৰ যদি কথা ক'ব যায় তেতিয়াহ'লে দুটা নাম একদম আগত আহে এটা হ'ল বেদান্তু আৰু এটা হ'ল আন একাডেমী বৰ্তমান আপোনালোকে যদি ইউটিউবৰ ভিডিঅ' এটা খোলে বা টিভি চাব যায় তেতিয়া প্ৰথমে এটা এডভাৰটাইজ দেখা পায় আন একাডেমী লেটছ ক্ৰেক ইট ত' আজি এই আন একাডেমীৰ বিষয়ে অলপমান ক'বলৈ ওলাইছোঁ মানে আন একাডেমী কেনেকৈ আৰম হ'ল কি হ'ল সেইবোৰ এটা বেলেগ ভিডিঅ'ত ক'ম কিন্তু আন একাডেমী বস্তুটো কেনেকুৱা ভিতৰত কি আছে তাতে যে পেইড ক'ৰ্চটো থাকে তাতে যে কয় তেওঁলোকে কি কৰিব কি নকৰিব মোৰ নিজা কোৰ্চত মানে মই নিজে এনৰল কৰি পেলাই কি ফিলিং পালোঁ তাত মানে কি পালোঁ তাৰ পৰা কি নাপালোঁ গোটেইখিনি আন একাডেমীৰ বিষয়ে আপোনালোকৰ এপটোৰ ভিতৰত যাই পেলাই মই দেখাব ওলাইছোঁ ত' এইটো হ'ল আপোনালোকৰ আন একাডেমী এপ আৰু আন একাডেমী এপটোত আপুনি যেতিয়া ইনষ্টল কৰি প্ৰথমবাৰৰ বাবে ভিতৰত সোমাব তেতিয়া আপোনাক লৈ যোৱা হ'ব ফ্ৰী ক'ৰ্চটোলৈ মানে আন একাডেমীৰ দুটা ভাগ আছে এটা হ'ল প্লাছ ছাবস্ক্ৰিপশ্যন মানে পেইড ক'ৰ্চ আৰু এটা হ'ল ফ্ৰী ক'ৰ্চ আপোনাৰ যদি পইচাৰ অলপ প্ৰব্লেম আছে তেতিয়াহ'লে আহি পেলাই ফ্ৰী ক'ৰ্চতো বহুত বস্তু পাব পাৰে আপুনি পঢ়িব পাৰে চ' পোনপ্ৰথমে আপুনি লক্ষ্য আপুনি কি লক্ষ্য লৈ আহিছে কি এক্সামৰ কাৰণে পঢ়িব আহিছে সেইটো চিলেক্ট কৰি ল'ব এই থ্ৰী বাৰ মেনুত যাব যাই পেলাই ইয়াত ক্লিক কৰিব তাৰপিছত ইয়াত এটা ড্ৰপডাউন মেনুৰ অপশ্যন পাব এইটো ড্ৰপডাউন মেনুৰ অপশ্যনটো যোৱাৰ পিছত আপোনাৰ ইয়াত মেনেজ গ'ল বুলি মানে আপোনাৰ লক্ষ্য কোনটো সেইটো এড কৰিব পাৰিব আপুনি ইয়াত যাওক তাৰপিছত আপুনি যায় ইয়াত বহুত এক্সাম আছে মানে এইবোৰ ইয়াৰ পৰা চাই যাওক এটা এটাকৈ ইউ পি এছ চি আছে বেংক এক্সাম আছে এছ এছ চি আছে ৰেলৱে এক্সাম আছে তেনেকৈ ডিফেন্সৰ এন ডি এৰ কাৰণে আছে চি ডি এছৰ কাৰণে আছে এ আফ কেটৰ কাৰণে আছে আই আই টি জে ডাবল ই এন টি এছ চি নিট ইউ জি মানে এণ্ট্ৰেন্স এক্সামৰ প্ৰিপেৰেশ্যন তাৰপিছত আপোনাৰ ষ্টেট পি এছ চি মানে আপোনাৰ এ পি এছ চিৰ দৰে যেনেকুৱা প্ৰত্যেক ৰাজ্যতে আছে সেইবোৰ তাৰপিছত নীটৰ নেটৰ কাৰণে চি এছ আৰ নেট আৰু ইউ জি চি নেট দুটা ভাগত হয় ন চ' ত' তাৰ কাৰণে বেলেগ বেলেগকৈ তাৰপিছত আই আই টি জেম গেট নীট পি জিৰ কাৰণে টেটৰ কাৰণে দেন আপোনাৰ কেটৰ কাৰণে তাৰপিছত আপোনাৰ চি এছ চি এ এইবোৰৰ কাৰণে দেন চিবিএছিৰ কোৰ্চৰ কাৰণে আপোনাৰ আছে ক্লাছ টেইন ক্লাছ টেন ক্লাছ নাইন ক্লাছ ইলেভেন ক্লাছ টুৱেলভ এইবোৰৰ কাৰণে দেন ইণ্ডোনেছিয়াৰ কোৰ্চৰ কাৰণে আছে ছ' ইয়াৰে পৰা যিটো আপুনি পঢ়িব খোজে আপোনাৰ লক্ষ্য বনাব খোজে সেই কৰ্চটোক আপুনি ওপৰত যে এটা প্লাছ চিন আছে এইটোত ক্লিক কৰি ল'ব ধৰি লওক মই ক্লাছ নাইনটোৰ কিবা এটা পঢ়িব খুজিছোঁ এই প্লাছ চিনটোত ক্লিক কৰি দিয়ক দিয়াৰ লগে লগে আপোনাৰ এই প্লাছ চিনটো মাইনাছ চিন প্লাছ চিনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত লেংগুৱেজ প্ৰিফাৰেঞ্চো দিব লেংগুৱেজ প্ৰিফাৰেঞ্চ মানে আপুনি কিটো ভাষাত কোনটো ভাষাত আপুনি পঢ়িব খোজে চ' মই ইংলিছত পঢ়িব খোজোঁ ষ্টাৰ্টছ লাইনিং লাৰ্ণিং কৰি দিলোঁ তাৰপিছত ইয়াত আহি যাব ওপৰত এইবোৰ হ'ল মাই গ'লছ মই কি কি গ'ল ইয়াত এড কৰি থৈ দিছোঁ মানে লক্ষ্য মই এড কৰি থৈ দিছোঁ ইয়াত চাওক এইমাত্ৰ মই ক্লাছ নাইনৰটো এড কৰিছিলোঁ এইটো ক্লাছ নাইনৰ খাই দিব ইয়াত আপুনি কিহৰ কাৰণে পঢ়িব খোজে সেইটো বৰ্তমান চিলেক্ট কৰিলে হ'ল ধৰি ল'লোঁ মই বৰ্তমান পঢ়িব খুজিছোঁ নেট ইউ জিৰ কাৰণে নিট ইউ জিৰ কাৰণে ঠিক আছে চ' মই নিট ইউজিত ক্লিক কৰিম নিট ইউজিত ক্লিক কৰিলোঁ নীট এ যে ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াত ক্লাছ কেনেকৈ হয় কি হয় সেইখিনি দেখা পাব মানে এইখিনি ফ্ৰীত আছোঁ ন মই গতিকে ফ্ৰী ক'ৰ্চৰ বস্তুহে দেখা পাই আছে আপুনি এনেকৈ ধৰক আপোনাৰ কেমেষ্ট্ৰি পঢ়িবৰ কিবা ইচ্ছা আছে কেমেষ্ট্ৰীৰ ভিতৰত যাওক কেমেষ্ট্ৰিৰ ভিতৰত যোৱাৰ পিছত এইবোৰ এনেকুৱাকৈ ক্লাছবোৰ দেখা পাই থাকিব ইয়াত কোনোবাই কোনোবাই ক্লাছ আপলোড কৰি থৈছে মানে কোনোবাই কোনোবা টিচাৰ আছে ক্লাছ আপলোড কৰি থৈ দিছে চ' আপলোড কৰি থোৱা ক্লাছবোৰ আপোনালোকে এনেকৈ চাব পাৰে আৰু অফলাইন ডাউনলোডো কৰিব পাৰে ঠিক আছে এইখিনি হ'ল ফ্ৰী ক'ৰ্চৰ কথা ফ্ৰী ক'ৰ্চত বেছি টাইম নাখেদাওঁ চ' আহক এইবাৰ পেইড ক'ৰ্চলৈ যাওঁ আৰু ছাবস্ক্ৰিপশ্যন ল'ব কেনেকৈ লাগে চাব এইটোত আপোনাৰ যেতিয়া এটা ফ্ৰী ক'ৰ্ছৰ ভিতৰত থাকিব নিৰ্দিষ্ট এটা গ'ল এক্সামৰ গ'লৰ ভিতৰত তেতিয়া এই থ্ৰী ডট মেনুৰ ভিতৰত মানে থ্ৰী বাৰ মেনুৰ ভিতৰত যাব যোৱাৰ পিছত আপোনাৰ প্লাছ বুলি ইয়াত পাব পে'ড ছাবস্ক্ৰিপশ্যন ছাবস্ক্ৰিপশ্যনটোক আন একাডেমীত প্লাছ বুলি কোৱা হয় চ' প্লাছত যাব ক্লাছত যোৱাৰ পিছত আপোনাৰ ইয়াত চাওক আপুনি ধৰক এনেকুৱা কথা ন আমি প্লাছ মানে পইচা দি কিবা এটা ল'ম পইচা দি কিবা এটা ল'লে বস্তুটো কেনেকুৱা হ'ব সেইটোতো জানিব খুজিম ন তেতিয়া আপোনাৰ ইয়াত লাইভ ক্লাছ মানে ফ্ৰী লাইভ ক্লাছ কিছুমান চলি থাকে যিবোৰ আপুনি চাব পাৰে চাই পেলাই গম পাব পাৰে যে এনেকুৱা ক্লাছ হয় মানে মই এনেকুৱা ক্লাছ হ'লে মোৰ লাভ হ'ব চ' মই ভিতৰত যাব পাৰিম মানে পেইড ছাবস্ক্ৰিপশ্যন ল'ব পাৰিম ধৰি লওক মই এই ক্লাছটো চলি আছে মই এবাৰ ক্লাছটো দেখাই দিছোঁ প্লে কৰি আপোনাক এইটো এটা ক্লাছ এনেকুৱাকৈ ক্লাছটো চলে তাৰপিছত মই আপোনাক ক'ত কি হয় দেখাই দি আছোঁ ইয়াত চাওক এইফালে এইজন এইফালে এইজন টিচাৰ তাৰপিছত এইটো গোটেই কমেণ্ট ছেকশ্যন তাৰপিছত এইখন হ'ল গোটেই ব'ৰ্ড য'ত মানে তেওঁ লিখি আছে পঢ়াই আছে বুজাই আছে তাৰপিছত আপোনাক মই আৰু এটা বস্তু দেখাই দিছোঁ ইয়াত তলৰ ফালে আছে কমেণ্ট বুলি ইয়াত আপুনি কমেণ্ট কৰিব পাৰে নেক্সট কুৱেশ্যন মাৰ্কটো যে দেখিছে এইটো এই কুৱেশ্যন মাৰ্কটো হ'ল আপোনাৰ আপুনি কিবা যদি ডাউট পঠাব খোজে মানে কিবা বস্তু ফটো মাৰি ডাউট পঠাব খোজে তেতিয়া আৰু লাইভত লগে লগে এইবোৰ পূৰা আপোনাক মানে ছ'লভ কৰি দি দিয়া হয় তাৰপিছত আপোনাৰ এইটোৰ যদি প্লাছ ছাবস্ক্ৰিপশ্যন ল'ব খোজে তেতিয়া ইয়াত ওপৰৰ ফালে গেট ছাবস্ক্ৰিপশ্যন বুলি বস্তু এটা অপশ্যন থাকে এইটো দেখা পাইছে গেট ছাবস্ক্ৰিপশ্যনত গ'লেই হ'ল তাৰপিছত ইয়াত পইচা যদি চাব খোজে এনেকুৱাকৈ আছে পইচাবোৰ ছয় হেজাৰ একমাহৰ কাৰণে ল'লে তিনি হেজাৰ চৰি পা ফাইভ থাউজেণ্ড তিনি মাহৰ কাৰণে দেন আপোনাৰ ফ'ৰ থাউজেণ্ড ছিক্স মান্থৰ কাৰণে টুৱেল্ভ মান্থৰ কাৰণে এনেকৈ পইচাবোৰ আছে আপুনি চাই ল'ব পাৰে আপোনাৰ যিটো ইচ্ছা যিটো ল'বৰ কাৰণে মন যায় যদি পিছত তাৰপিছত মই আহিছোঁ মোৰ যিটো লোৱা আছিল এছ এছ চি এক্সামৰ কাৰণে সেইটোৰ প্লাছ কৰ্চৰ ভিতৰত তাতে কি কি সুবিধা আছে এক্সোৱেলি দেখাই দি আছোঁ মই চাব ইয়াত তলৰ ফালে আপোনালোকে যদি চাই যায় তেতিয়াহ'লে দেখা পাব ইয়াত আছে চিলেবাছ ডেন আপোনাৰ ইয়াত তলৰ ফালে আছে টেষ্ট আৰু ব্ৰাউজ আৰু আপডেট ঠিক আছে ইয়াত আপুনি প্লাছ কোৰ্চত অহাৰ লগে লগে পোনপ্ৰথমে আপোনাৰ কাম হ'ল এজন টিচাৰক আপোনাৰ যিজন টিচাৰকে ভাল লাগে মানে প্ৰত্যেকজন টিচাৰৰে ক্লাছত যাই যায় এটা এটা ক্লাছ কৰি চাওক পাঁচ মিনিট দহ মিনিটকৈ যিজন টিচাৰক ভাল লাগে সেইজনৰ সেইজন টিচাৰৰ ক্লাছত এনৰল হৈ যাওক এনৰল হোৱাৰ পিছত আপুনি এনেকুৱাকৈ তলৰ ফালে এনে আহি যাব আপোনাৰ কোনদিনা কি ক্লাছ থাকে ফৰ এক্সাম্পল মোৰ আজি এই বাৰটা বজাত এইটো এটা ক্লাছ আছে এইটো এটা আছে ওৱান থাৰ্টিত এইটো এটা আছে দুটা বজাত অহাকালি এইকেইটা ক্লাছ আছে অহাকালি এনেকৈ ক্লাছ আছে চ' এইবোৰ ইয়াত আহি যায় ঠিক আছে আৰু গোটেই স্কেডিউলখনো আপুনি চাব পাৰে তাৰপিছত হৈ যোৱা ক্লাছৰ পৰা আপুনি নোটছ ডাউনলোড কৰি ল'ব পাৰে ছাপ'জ মই এইটো ক'ৰ্চৰ ভিতৰত গ'লোঁ যাই পেলাই মই দেখাই আছোঁ এইটো ক'ৰ্চ বৰ্তমান চলি আছে এই চলি থকা ক'ৰ্চটো একদম ধুনীয়াকৈ স্কেডিউলখন আপুনি চাব পাৰে ঠিক আছে এয়া কোনদিনা কি ক্লাছ আছে কোন কেইটা বজাত আছে দেন আপোনাৰ ইয়াত এটা অপশ্যন থাকে ইয়াত অপশ্যনটো থাকে এই অপশ্যনটোত যাই পেলাই আপুনি ক্লাছটো অফলাইনো ডাউনলোড কৰি ল'ব পাৰে মানে লাইভ ক্লাছটো হৈ যোৱাৰ পিছত ক্লাছটো ৰেকৰ্ডেড আহি যায় পিছত আপুনি যিমান ইচ্ছা সিমান চাই থাকিব পাৰে কিন্তু ৰেকৰ্ডেড ক্লাছত আপুনি কমেণ্ট কৰিব নোৱাৰিব তাৰপিছত আপোনাৰ ইয়াত উইদাউট এন'টেশ্যন এণ্ড উইথ এন'টেশ্যন মানে আপুনি ক্লাছ টাইম ক্লাছত বুজাই থকা টাইমত যিখিনি লিখিছিল সেইখিনি থকা বি ডি এফটো লাগে নথকা বি ডি এফটো লাগে চ' যিটো লাগে আপোনাক ডাউনলোড কৰি লওক লৈ পেলাই আপুনি পিছত চাই থাকক পঢ়ি থাকক এনেকৈ হ'ল এইখিনিৰ কাম লগতে ইয়াত এটা ডাঙৰ আটাইতকৈ ভাল লগা ফিচাৰ্ছ হ'ল সেইটো পুল ছিষ্টেম মানে আপোনাৰ ক্লাছটো চলি থাকোঁতে কুইজ টাইপৰ এ বি চি ডি অপচন থকা এম চি কিউ থকা কুৱেশ্যন আহে তেতিয়া প'ল আহে তেতিয়াহ'লে সেই প'লত আপুনি এনচাৰ কৰিব পাৰে কোন কিমান ফাষ্ট এনচাৰ দিছে কোন কিমান লিডাৰ বোৰ্ডত আহিছে সেনেকুৱাকৈ আপুনি চাব পাৰে অ'কে তাৰপিছত আপোনাৰ ইয়াত আৰু ছিলেবাছৰ ভিতৰত যদি যায় তেতিয়াহ'লে চাওক ইয়াত প্ৰত্যেকটো চিলেবাছৰ দিয়া আছে ইয়াত চাই যাওক প্ৰত্যেকটো যিটো যিটো লাগে ইংলিছ লেংগুৱেজ জেনেৰেল এৱাৰনেছ কোৱাণ্টিটিভ তাৰপিছত প্ৰেক্টিছ ষ্ট্ৰেটেজি অল এভ্ৰিথিং ইয়াত দিয়া আছে তাৰপিছত আপুনি যি পঢ়ি আছে সেই বস্তুটোৰ ইয়াত আহি টেষ্ট কৰিব পাৰে ইয়াত চাৰিওটা ছাবজেক্ট যি যি লাগে মানে এছ এছ চি ডি কেইটা লাগে গতিকে এছ এছ চি ডিকেইটা আছে চ' এনেকৈ আপুনি এইখিনি কৰিব পাৰে দেন আপোনাৰ আপোনাৰ প্ৰফাইলৰ ভিতৰত যদি যায় তেতিয়াহ'লে আপুনি চাব পাৰে আপুনি কিমান দিন পঢ়িলে কোনদিন কিমান কোনদিনা কিমান ঘণ্টা পঢ়িলে কোনদিনা কিমান মিনিট পঢ়িলে অল এভ্ৰিথিং আৰু আপুনি পঢ়া মিনিটৰ ওপৰত বেচ কৰি আপোনাক কেইটামান টুপি দি দি যাই থাকে এনেকুৱাবোৰ টুপিবোৰ দি দি যাই থাকে আৰু এই টুপিবোৰ আপুনি ডেডিকেট কৰিব পাৰে আপোনাৰ ভাল লগা টিচাৰজনক চ' এইখিনি আছিল আন একাডেমী প্লাছৰ একদম থুলমূলকৈ আৰু যদি কেতিয়াবা ডিটেইলছত লাগে মোক কণ্টেক্ট কৰিব টেলিগ্ৰামত বা ফেচবুকত মই কিবা লাগিলেই দি দিব পাৰিম ঠিক আছে আৰু বাকী এইখিনিত বৰ বিশেষ একো নাই ক'ব লগা এইখিনিয়ে ক'ৰ্চটো যদি আপোনালোকৰ কিবা মানে পঢ়িবৰ একদম মানে ডেডিকেটেডলি পঢ়িবৰ ইচ্ছা আছে তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে বহুত বহুত ধুনীয়াকৈ পঢ়ায় বহুত ভাল কোৱালিফাইড টিচাৰবোৰ আছে ইয়াত বাইদেৱে মোৰ এইটো পেইড প্ৰম'চন নহয় মই নিজৰ এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা যিখিনি ভাল লাগিছে মই সেইখিনিহে জনাইছোঁ ত' থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব